আমাৰ বিদ্যালয়লৈ সকলোকে স্বাগতম আজি আমি পঢ়িম চন্দ্ৰকুমাৰ আগৰৱালাৰ প্ৰতিমা কবিতা পুথিখনৰ ওপৰত আৰু এই ক্লাছটো এটেণ্ড কৰাৰ আগত প্ৰথম ৰিকুৱাৰমেণ্টটো কি হৈছে যে হাতত কবিতা পুথিখন থাকিব লাগিব মানে মেইন কিতাপখন থাকিব লাগিব এইখন এইখন বজাৰত কিনিবলৈ পোৱা যায় চন্দ্ৰ কুমাৰৰ কবিতা সমগ্ৰ এইখন হাতত থাকিব লাগিব আৰু দ্বিতীয় কথা কবিতা পুথিখনত যিকেইটা কবিতা আছে সেইকেইটা আগতীয়াকৈ এবাৰ পঢ়িব লাগিব কাৰণ আজিৰ ক্লাছটো হ'ব অলপ পডকাষ্ট টাইপ মানে গোটেইখিনি লিখা নহয় জাষ্ট কবিতাকেইটা পঢ়ি তাৰ মূল ভাৱটো বুজাই দিয়া হ'ব আৰু কেইটামান কবিতাৰ গতিকে হাতত কবিতা পুথিখন থাকিব লাগিব আৰু দ্বিতীয়তে কবিতা পুথিখনত যিকেইটা কবিতা আছে সেই কবিতাকেইটা পঢ়িব লাগিব এবাৰ আগতীয়াকৈ তাৰপিছত ক্লাছটো এটেণ্ড কৰিলে বেছি লাভ হ'ব গতিকে চন্দ্ৰকুমাৰ আগৰৱালৰ এই প্ৰতিমা কবিতাপুথিখনত সৰ্বমুঠ ফ'ৰ্টি ছিক্স ছিয়াল্লিছটা কবিতা আছে আৰু চন্দ্ৰ কুমাৰ আগৰৱালাদেৱ কোন আছিলে তেখেত আছিলে জোনাকী কাকতৰ প্ৰতিষ্ঠাপক সম্পাদক জোনাকী কাকতখন কেতিয়া হৈছিলে এইটিন এইট্টি নাইন সেইখনৰ প্ৰতিষ্ঠাপক সম্পাদকো আৰু তেখেতৰ কবিতাপুথি তিনিখন এখন প্ৰতিমা এখন কবিতা পুথি হৈছে বীন বৰাগী আৰু এখন কবিতাপুথি হৈছে চন্দ্ৰামৃত সেইখন তেখেতৰ যিখিনি অপ্ৰকাশিত কবিতা আছিল সেই কবিতাসমূহলৈ প্ৰকাশ হৈছে এইখন চন্দ্ৰামৃত এই তিনিখন কবিতা পুথি তেখেতৰ প্ৰধানকৈ আৰু তাৰ ভিতৰত প্ৰতিমা কবিতা পুথিখনত মানে ৰোমাণ্টিক ভাৱধাৰাৰ প্ৰভাৱ বেছি প্ৰতিমাখনত আৰু বীন বৰাগীখন তেখেত পিছত লিখা মানে প্ৰতিমাখন প্ৰথমতে লিখিছে বীন বৰাগীখন তাৰ পিছত লিখিছে গতিকে বীন বৰাগীত যিবিলাক কবিতা আছে তাৰ যোগেদি মানুহৰ মানসিক স্থিতি আধ্যাত্মিক চিন্তাধাৰা আৰু যিবিলাক মানে অলপ গভীৰ জীৱনৰ গভীৰ তত্ববিলাক সেইবিলাক এই বীন বৰাকীত বেছিকৈ প্ৰকাশ পাইছে মানসিক দণ্ড এইবিলাক বীন বৰাকীত বেছিকৈ প্ৰকাশ পাইছে কাৰণ এইখিনি সময়ত কবি পৰিপক হৈ উঠিছিল প্ৰতিমাখন তেখেত যৌৱন কালত লিখা আৰু যৌৱন কালত লিখাৰ সময়ত তেখেতে সেইকাৰণে বেছি ৰোমাণ্টিক ভাৱধাৰা প্ৰকাশ ঘটিছে তাত কিন্তু বীন বৰাকীখন তেখেত পিছত লিখা আৰু পিছত লিখা কাৰণে তেতিয়া জীৱনে তেখেতক বহুত শিকালে আৰু জীৱনে শিকোৱাৰ কাৰণে তাত মানে বেছি আধ্যাত্মিক চিন্তা মানসিক অন্তৰ্দণ্ড সামাজিক দ্বিধাবোধ এইবিলাক চিন্তা ধাৰা বেছিকৈ প্ৰকাশ হৈছে আৰু চন্দ্ৰামৃত সম্পৰ্কে তেনেকুৱা কোনো প্ৰা পোৱা নাযায় কাৰণ তাত গোটেইখিনি কবিতাৰ সানমিহলি দেখিবলৈ পোৱা যায় আৰু এই প্ৰতিমাখনত ট'টেল ফৰ্টি ছিক্সটা কবিতা আছে আৰু তাৰে প্ৰথম কবিতাটো হৈছে ফুৰ প্ৰতিমা আৰু প্ৰথম অসমীয়া ৰোমাণ্টিক কবিতা ৰচনা কৰিছিল চন্দ্ৰ কুমাৰ আগৰৱালাদেৱে আৰু তেখেতৰ প্ৰথম ৰোমাণ্টিক কবিতাটো আছিল বন কুঁৱৰী এইটো প্ৰথম অসমীয়া ৰোমাণ্টিক কবিতা আৰু এই কবিতাটো প্ৰকাশ হৈছিল জোনাকীৰ পাতত বন কুঁৱৰী জোনাকীৰ পাতত প্ৰকাশ হৈছিলে আৰু সেই সময়ত অসমত আচলতে ৰোমাণ্টিক কবিতাৰ প্ৰচলন নাছিল আৰু এই ডেকাসকল আছিলে কলকাতাত আৰু প্ৰথম ইংৰাজী সাহিত্যত ৰোমাণ্টিক কবিতা কোনে ৰচনা কৰিছিল ৱৰ্ডছ ৱৰ্ড কিডছ এইবিলাকে ৰচনা কৰিছিল আৰু অসমীয়া সাহিত্যত নাছিল কিন্তু বাংলা সাহিত্যত আছিল গতিকে আমাৰ ডেকাসকল যেতিয়া কলিকতাত আছিল আৰু তেওঁলোকে যেতিয়া অসমীয়া ভাষা উন্নতি সাধিনী হোৱা প্ৰতিষ্ঠা কৰে আৰু তাৰ যোগেদি তেওঁলোকে ব্ৰিটিছৰ বা ইংলেণ্ডৰ যিবিলাক কবিতাৰ ধাৰা যিবিলাক বাংলা সাহিত্যৰ মাজেদি প্ৰবাহিত হৈ সেইবিলাক তেওঁলোকে অধ্যয়ন কৰাৰ পিছত সেই কবিতাবিলাক লাহে লাহে অসমীয়া সাহিত্যটো প্ৰৱৰ্তন কৰিবলৈ আৰম্ভ কৰিলে আৰু তাৰ ফলশ্ৰুতিতে অসমীয়া সাহিত্যত আহিলে ৰোমাণ্টিক কবিতা আৰু প্ৰথম ৰোমাণ্টিক কবিতা বন কুঁৱৰী লিখক চন্দ্ৰ কুমাৰ আগৰৱালা গতিকে এই ৰোমাণ্টিক চিন্তাধাৰাৰ চিন্তাধাৰাটো লাহে লাহে জোনাকী যুগৰ ত্ৰিমূৰ্তি চন্দ্ৰ কুমাৰ লক্ষ্মীনাথ বেজবৰুৱা হেমচন্দ্ৰ গোস্বামী আৰু তাৰপিছত ৰঘুনাথ চৌধাৰী যতীৰ্ণ দুৱাৰা এওঁলোকৰ মাজেদি লাহে লাহে প্ৰবাহিত হৈ থাকিল এতিয়া আমি চাম এই চন্দ্ৰ কুমাৰ আগৰৱালাৰ প্ৰতিমা কবিতা পুথিত থকা ফৰ্টি ছিক্সটা কবিতাৰ অকণমান আভাত দিম আমি মানে অলপ বস্তুটো আমি এইটোৱে অধ্যয়ন কৰিম যে মূল ভাৱটো অধ্যয়ন কৰিম পৰীক্ষাত প্ৰশ্ন উত্তৰখিনি কি লিখিম সেইখিনি আমি পিছত চাম প্ৰশ্ন উত্তৰখিনি আমি জাষ্ট মূল ভাৱটো অধ্যয়ন কৰিম এই কবিতা পুথিখনৰ প্ৰথম কবিতাটো হৈছে প্ৰতিমা তোমালোকে যদি কোনোবাই কবিতা পুথিখন পঢ়া নাই তেনেহ'লে ভিডিঅ'টো ইয়াতে পজ কৰি প্ৰতিমা কবিতা পুথিখন পঢ়ি ল'ব পাৰা প্ৰতিমা কবিতাটো প্ৰথম কবিতাটো পঢ়ি ল'ব পাৰা এই প্ৰথম কবিতাটোত কি আছে প্ৰথম কবিতাটোত মানে কবিতাটো মই পাঠ নকৰোঁ কিন্তু কবিতাটোত কি কি আছে মই সেইটো উল্লেখ কৰিম যে কবিৰ হৃদয় দুৱাৰত লুকাই থকা প্ৰতিমাৰ কথা উল্লেখ কৰিছে তেওঁৰ মনত ভিতৰত যিখন প্ৰতিমা আছে সেইখন উল্লেখ কৰিছে আৰু মানুহে প্ৰতিমাখন চাব খোজে কিন্তু কবিয়ে হৃদয় খুলি প্ৰতিমাখন দেখুৱাব পৰা নাই কিয়নো হৃদয়খন বহুত লাজুক আৰু নিমাতী হিয়াৰ সঁহাৰি পোৱা টান কাৰণ তেওঁ হৃদয়খন বহুত লাজুক আৰু সেইকাৰণে সেই হিয়াৰ সঁহাৰি পাবলৈ টান কবিয়ে চিত্ৰলেখাক আহ্বান জনাইছে কিয়নো চিত্ৰলেখাই উষাক সপোনৰ ৰাজ কৰাৰ সমিধান দিয়াৰ দৰে কবিও সম্বিধান বিচাৰিছে কাৰণ কবিয়ে আচলতে বুজিয়ে পোৱা নাই তেওঁৰ হৃদয়খনে কি বিচাৰে তেওঁৰ হৃদয়ৰ প্ৰতিমাখনত কি আছে কবি সেইটো বুজি পোৱা নাই আৰু সৰ্বশেষত কবিয়ে হৃদয় দুৱাৰ মুকলি কৰি দিছে যাতে দৰ্শকে চাব পাৰে আৰু তেওঁৰ দুখ সন্তাপৰ অগনি কিছু পৰিমাণে নুই হয় আচলতে এই প্ৰতিমা প্ৰতিমাৰ মাজেদি কবিয়ে নিজৰ হৃদয়ৰ প্ৰতিমাখনৰ কথা উল্লেখ কৰিছে আৰু এই হৃদয়ৰ প্ৰতিমাখন দৰ্শকে চাব খোজে কিন্তু তেওঁ দেখুৱাব পৰা নাই আৰু তেওঁ দেখুৱাব কেনেকৈ চেষ্টা কৰিছে এই হৃদয়ৰ প্ৰতিমাখন তেওঁ মানুহক কেনেকৈ দেখুৱাব চেষ্টা কৰিছে কবিতাৰ মাধ্যমেৰে তেওঁ কবিতাবিলাক লিখিছে যাতে তেওঁৰ নিমাতীৰ হৃদয়ৰ তেওঁৰ লাজুক হৃদয়ৰ তেওঁৰ লাজুক হৃদয়খনে যিখিনি কথা ক'ব বিচাৰে সেই কথাখিনি যাতে কবিতাৰ মাজেদি প্ৰকাশিত হয় তাৰ কাৰণে তেওঁ পুথিখন লিখিছে তাৰ কাৰণে তেওঁ কবিতা লিখিছে আৰু তেওঁ দৰ্শকক কবিতাৰ মাধ্যমেৰে হৃদয়েইখন মুকলি কৰি দিছে যাতে দৰ্শকে তেওঁৰ হৃদয়ৰ দুখ কষ্ট দেখি পায় আৰু দুখষ্ট যেতিয়া দৰ্শকে দেখি পাব তেওঁৰ হৃদয়ৰ দুখ খষ্ট কিছু পৰিমাণে হ'লেও লাঘৱ হ'ব এয়াই এই প্ৰথম কবিতা প্ৰতিমা কবিতাটোৰ মূল ভাৱ বহুতে প্ৰতিমা অকল কবিতাটো পঢ়ে কবিতাটো নহয় গোটেই ফৰ্টি ছিক্সটা কবিতা পঢ়িব লাগিব প্ৰতিমাৰ মূলভাৱ আমি ইয়াত দেখিলোঁ তাৰ দ্বিতীয় কবিতাটো হৈছে তেখেত তেখেতৰ জীৱনৰ উচ্চ জীৱন উৎসাহ আমি যিটো কবিতাৰ নামবিলাক দেখোঁ আমি দেখিম যে এই কবিতাবিলাক হৈছে অসমীয়া ৰোমাণ্টিক কবিতাৰ মানে আৰম্ভণি অসমীয়া ৰোমাণ্টিক কবিতাৰ আৰম্ভণি ইয়াৰ পিছত কেতেকী দহি কটৰা এইবিলাক হৈছে অলপ পৰিণত ৰূপ ৰঘুনাথ চৌধুৰীদেৱৰ কেতেকী দহি কটৰা এইবিলাক হৈছে অলপ পৰিণত ৰূপ মানে তাত আৰু অলপ মানে ব্যাপ্তি লাভ কৰিছে মানে কল্পনাই আৰু অলপ ব্য়প্তি লাভ কৰিছে কিন্তু বৰ্তমান সময়ত কোনেও ৰোমান্তিক কবিতা মানে বৰ্তমান যুগটো ৰোমাণ্টিক কবিতাৰ যুগ নহয় বৰ্তমানৰ কবিতাত মানুহে কি লিখে বৰ্তমানৰ কবিতাত সমসাময়িক সাম্প্ৰতিক সমাজৰ চিত্ৰ দাঙি ধৰে যেনেকে কুকুৰ কবিতাটো সাম্প্ৰতিক সময়ৰ চিত্ৰ দাঙি ধৰে আৰু এই সময়তহে প্ৰধানকৈ ৰোমাণ্টিক কবিতা ৰচনা হৈছিলে আৰু এই কবিতাটোত কি আছে জীৱন উৎসাহ কবিতাটোত ইয়াত কবিয়ে সপোনত সুখ পাইছে আৰু দিথকত বিষাদ পাইছে এই যুগৰ কবিসকল সপোনবিলাকী আছিলে সপোনত সুখ পাইছে আৰু দিথকত বিষাদ পাইছে তেওঁ সপোনত এই মায়া জগতত সৰগৰ সুখৰ কল্পনা কৰিছে কিন্তু সাৰ পাই অৰ্থাৎ জ্ঞানৰ উদয় হোৱাত তেওঁ দেখিছে যে বা অনুভৱ কৰিছে যে সংসাৰূপী ৰাক্ষস তেওঁৰ হাত ভৰি বান্ধি পেলাইছে তেওঁ সৰগঞ্ঞ সুখলৈ উধাব পৰা নাই তেওঁ হৰিক স্মৰণ কৰিছে আৰু মিছা ভাৱনা বাদ দি সংসাৰৰূপী ৰাক্ষসক বুকুৰ আপোন কৰি লৈছে প্ৰকৃততে এয়াই বাস্তৱিকতা তেওঁ আশা প্ৰকাশ কৰিছে যে সাংসাৰিক পৰিধিৰ ভিতৰতে তেওঁ জীৱনৰ আশা কৰিব পাৰিব মানে সংসাৰৰ ভিতৰতে তেওঁ জীৱনৰ প্ৰত্যাশাসমূহ মানে আশা কৰিব পাৰিব আচলতে এয়াই জীৱনৰ উদ্দেশ্য জীৱনৰ সুখ দুখ আদি এই মৰ্ততে নিহিত হৈ আছে গতিকে কবিধাটোৰ মূল ভাৱটো কি কবিতাটোৰ মূল ভাৱটো হৈছে কি যে কবিয়ে সপোনত সুখ পাইছে তেওঁ সপোন বিলাসী কবি তেওঁ সপোনত সুখ পাইছে কিন্তু দিথকত বিষাদ পাইছে আৰু সপোনত এই পৃথিৱীত তেওঁ সৰগৰ সুখৰ কল্পনা কৰিছে কিন্তু সাৰ পাই যেতিয়া জ্ঞানৰ উদয় হৈছে তেওঁ দেখিছে যে সংসাৰখন এখন দ্ৰাক্য আৰু তেওঁৰ হাত ভৰি বান্ধি পেলাইছে আৰু তেওঁ সৰগ্ঞ সুখলৈ উধাব পৰা নাই এয়া আচলতে এটা বৰগীতৰ ভাৱৰ বুৰবুৰণি আমি দেখিবলৈ পাওঁ ইয়াত বৰগীতবিলাকত এনেকুৱা বৰগীতবিলাকত যিবিলাক শংকৰদেৱৰ বৰগীত আছে সেই বৰগীতবিলাকে কি কৈছে সেই বৰগীতবিলাকে কৈছে যে সংসাৰখন দুখৰ আৰু সেই দুখৰ পৰা মুক্তি পাবৰ কাৰণে আমি শ্ৰীকৃষ্ণৰ নাম গুণ গাব লাগিব আধ্যাত্মিক চিন্তা চৰ্চা কৰিব লাগিব গতিকে এই কবিতাটোত আমি বৰগীতৰ ভাৱৰ বুৰ্বৰে দেখিবলৈ পাওঁ ইয়াত কবিয়ে সপোনত সুখ পাইছে কিন্তু দিথকত বিষাদ পাইছে তেওঁ দিথকত অনুভৱ কৰিছে যে সংসাৰখন এখন ৰাক্ষ আৰু এই সংসাৰখনে তেওঁৰ হাত ভৰি বান্ধি পেলাইছে আৰু তেওঁক তেওঁক কৰি পেলাইছে আশাহীন তেওঁক তেওঁক নিৰুৎসাহ কৰি পেলাইছে জীৱনৰ প্ৰতি কিন্তু শেষত তেওঁ অলপ আশা তেওঁ অলপ জীৱনত আশা কৰিছে তেওঁ অলপ আশা প্ৰকাশ কৰিছে যে এই সংসাৰখনৰ পৰিধিৰ ভিতৰতে থাকি এই সংসাৰৰ পৰিধিৰ ভিতৰতে থাকি তেওঁ আনন্দ পাব তেওঁ আশা কৰিছে যে এই মৰততত থাকিয়ে মানে এই মৰতত থাকিয়ে তেওঁ সৰগৰ সুখ পাব সেইটো তেওঁ আশা কৰিছে গতিকে এইটো কবিতাটোৰ নাম হৈছে জীৱন উৎসাহ মানে জীৱনৰ আশা আকাংক্ষা জীৱন উৎসাহ জীৱনৰ আশা আকাংক্ষা ইয়াৰ অৰ্থ আশা আকাংক্ষা মানে কি যে তেওঁ দুখ পাইছে কিন্তু তেওঁ আশা কৰিছে যে ভালদিন ঘূৰি আহিব মানে আঠচাৰ দিন আয়েগা ভালদিন ঘূৰি আহিব গতিকে জীৱনৰ উৎসাহ তাৰ পিছৰ কবিতাটো হৈছে জীৱনৰ দলি থাৰ্ড কবিতাটো আৰু এই কবিতাটোত কি কৈছে যে কবিতাটোত কবিয়ে নিজকে জীৱনৰ দলি কবিতাটোত কবিয়ে নিজকে জীৱনৰ বাটত এজন লক্ষ্যভ্ৰষ্ট পথিকৰ লগত তুলনা কৰিছে তেওঁ কি কামত এই জগতলৈ আহিল আৰু কি কামত ঘূৰি ফুৰিছে তেওঁ নাজানে তেওঁ বাট পথ হেৰুৱাইছে আৰু নিজকে প্ৰশ্ন কৰিছে যে তেওঁ লক্ষ্যভ্ৰষ্ট নেকি ধেমালিতে তেওঁৰ জীৱনৰ বহুকেইটা দিন পাৰ হৈ গ'ল কিন্তু লেখত ধৰিবলৈ উল্লেখযোগ্য একো নহ'ল তেওঁ কিহে ইমান ভুলালে কিহৰ ৰাগীত ইমান বলীয়া হ'ল সেই প্ৰশ্নৰ উত্তৰ বিচাৰি হাবাথুৰি খাইছে আৰু অৰ্থাৎ কি যে জীৱনৰ দলি কবিতাটোত কবিৰ জীৱন বাটৰ পোৱা নোপোৱাৰ দলিল বুলিব পাৰি তেওঁ জীৱনত কি পাইছে কি হেৰুৱাইছে তাৰ এক দলিল জীৱনৰ দলি কবিতাটো তেওঁ এই পৃথিৱীত লক্ষ্যভ্ৰস্ত হৈ গৈছে তেওঁ কিয় আহিছিল পৃথিৱীত তেওঁ এতিয়া অনুভৱ কৰিব পৰা নাই যে তেওঁ কিয় পৃথিৱীখনত আহিছিল আৰু তেওঁ আজি ইমান দিন পাৰ কৰিলে পৃথিৱীখনত তেওঁ কিহৰ কাৰণে এই পৃথিৱীত ইমান তেওঁৰ মন ভুলিল কিহৰ ৰাগীত তেওঁ ইমান বলীয়া হ'ল সেই প্ৰশ্নৰ উত্তৰ বিচাৰি তেওঁ হাৱাথৰি খাইছে অৰ্থাৎ কবিতাটোত কি তেওঁৰ জীৱনৰ পোৱা নোপোৱাৰ এক দলিল জীৱনৰ দলি কবিতাটো তেওঁৰ জীৱনৰ পোৱা নোপোৱাৰ এক দলিল পোৱা নোপোৱাৰ দলিল কবিতাটো তাৰপিছত থাৰ্ড ফৰ্থ কবিতাটো কি গতিকে এইকেইটা ক্লিয়াৰ হ'ল সকলোৰে তিনিটা কবিতা আমি চালোঁ এতিয়ালৈকে প্ৰতিমা জীৱন উৎসাহ আৰু জীৱনৰ দলি প্ৰতিমা কবিতাটোত কবিৰ নিজৰ হৃদয়ৰ প্ৰতিমা উল্লেখ কৰিছে জীৱন উৎসাহ কবিলাটোত জীৱনৰ আশা আকাংক্ষা প্ৰকাশ কৰিছে আৰু জীৱনৰ দলি কবিৰাটোত তেওঁৰ জীৱনৰ পোৱা নোপোৱাৰ হিচাপ তেওঁৰ জীৱনৰ পোৱা নোপোৱাৰ হিচাপ বিচাৰিছে অৰ্থাৎ জীৱনৰ পোৱা নোপোৱাৰ দলিল হিচাপ বিচাৰিছে এই তিনিটা কবিতা আমি চালোঁ গতিকে এই তিনিটা কবিতা তোমালোকৰ কিতাপখনত গৈ কবিতা তিনিটা পঢ়ি ল'লে হ'ল আৰু লগতে যিখিনি মই মুখেৰে কৈ গৈছোঁ সেইখিনি পজ কৰি লৈ বা শুনি লৈ বহীত নোটছ বনালে হ'ল কাৰণ কবিতা মানে আমি উত্তৰ লিখিম কিন্তু উত্তৰ লিখাৰ আগতে কবিতাকেইটাত কি কি আছে পুথিখনত কি কি আছে সেইটো জনাতো ইম্পৰ্টেণ্ট মানে মোৰ মুখ মই যিখিনি ক'লোঁ সেইখিনি প'ষ্ট কৰি লৈ তাৰ পৰা ন'টছ বনাই ল'লে হ'ল নিজৰ বহীত ছেপাৰেটলি নোটছ দিয়া নহয় ইউটিউব ক্লাছত আৰু যদি কোনোবাই মানে নোটছ বিচাৰে তেনেহ'লে আমাৰ পেইড ক'ৰ্চ যিটো অলৰেডি এডভাৰ্টাইজ হৈ গৈছে সেই পেইড কৰ্চটো জইন কৰিব লাগিব আৰু আমাৰ পেইড কৰ্চটোত নোটছ দিয়া যাব ইউটিউবৰ ক্লাছত আমাৰ ফ্ৰী ন'টছ দিয়া নহ'ব আৰু তোমালোকে কিন্তু বস্তুখিনি প'ষ্ট কৰি লৈ নোটছটো বনাব পাৰা আৰু আমার এই ক্লাস আমি যিকিটা কবিতা আছে তাদের কেটামান কবিতার মূল ভাবটা কই দিম আর আনসার রাইটিংট প্রপার আনসার রাইটিংট আমার এই পেইড কোর্সতে থাকি মানে ফ্রি ক্লাছত আমার আনসার রাইটিংটু না থাকে আর আনসার রাইটিংটে হয়েছে সিভিল সার্ভিস পরীক্ষার আটতো ইম্পর্টেন্ট অপশনালের আটকা ইম্পর্টে বস্তু কি আটাইতকৈ আটকা বস্তুটো হয়েছে গুড নোটস আর সেই গুড নোটস খেই পরীক্ষাত লিখিলে নম্বর পাওয়া যায় অপচনেল ইম্পৰ্টেণ্ট বস্তু সেইটোৱেই কাৰণ পৰীক্ষাত বস্তুবিলাক কমন আহে গতিকে ভাল নোটছ ল'লে সেই ন'টছখিনি পৰীক্ষাত লিখিব পৰা যায় গতিকে পে'ড কৰ্চৰ এডভাৰটাইজমেণ্টটো আমাৰ দিয়া আছে কোনোবাই ল'ব বিচাৰে ল'ব পাৰে তাত ভাল নোটছ দিয়া যাব গতিকে আৰু আনচাৰ ৰাইটিং প্ৰেক্টিচ কৰা হ'ব আৰু এই যিখিনি মই কৈ আছোঁ এই কোৱা বস্তুখিনিৰ নোটছ তোমালোকে নাপাবা এইখিনি জাষ্ট পষ্ট কৰি লৈ মানে বহীত লিখিব পাৰা কিন্তু তাৰে আগতে কবিতাকেইটা এবাৰ পঢ়ি ল'ব লাগিব আৰু দ্বিতীয় কথা যদি কিবা কুৱেশ্যন থাকে তেনেহ'লে মোক পাৰ্চনেলি টেলিগ্ৰামত মেছেজ কৰিব পাৰা মেছেজ কৰিব পাৰা এতিয়া আহিলে আমাৰ থাৰ্ড কবিতাটো থাৰ্ড কবিতাটোৰ নাম হৈছে সন্ধিয়া ফৰ্থ কবিতা চৰি এইটো হৈছে ফৰ্থ কবিতা সন্ধিয়া কবিতা মানে ইভিনিং ইয়াত কি কৰিছে যে সন্ধিয়া কবিতাটোত কবিয়ে অপৰাহণ কাল অপৰাহ কালৰ অপৰাহ মানে ইভিনিং অপৰাহ্ন কালৰ সূৰ্যৰ পোহৰৰ অপূৰ্ব লীলা খেলা সূৰ্যৰ পোহৰৰ অপূৰ্ব লীলা খেলা আৰু এই ধৰাৰ পৰিৱৰ্তনৰ অপূৰ্ব সংমিশ্ৰণ ঘটাইছে হেঙুলীয়া সন্ধিয়া অকণমান সহায়ৰ কাৰণে দেখা দি নিমিষতে নাইকিয়া হয় মানে হেঙুলীয়া যিটো সন্ধিয়া সেইটো অকণমান সময়ৰ কাৰণে দেখা দি নিমিষতে আকৌ নাইকিয়া হৈ যায় তাৰপিছত মেঘে আকাশ আৱৰি ধৰে আৰু সন্ধিয়াৰ পিছত তমহাই আৱৰি ধৰে ধৰিত্ৰীক সূৰ্য দেৱতা পশ্চিম আকাশত ডুব যায় আৰু ধৰিত্ৰীৰ পশ্চিমৰ কোনো অংশত সুখ সন্তাপ আঁতৰাই পোহৰাই তোলে এয়াই সংসাৰৰ নিয়ম মানুহৰ জীৱনতো সুখ দুখ খন্তেকীয়া সুখ দুখৰ পাকচক্ৰতে জীৱন ঘূৰ্ণীয়মান গতিকে সন্ধিয়া কবিতাটোত সূৰ্যৰ অগা দেৱাৰ লগত সূৰ্যৰ অগা দেৱা সূৰ্যৰ আপছ এণ্ড ডাউনছ পূবত উদয় পশ্চিমত মাৰ যোৱা তাৰ লগত জীৱনটো যাইছে কবিয়ে কৈছে যে অপৰাহণ অপৰাধ কালত মানে সন্ধিয়া সূৰ্যৰ পোহৰৰ অপূৰ্ব লীলা খেলা আৰু এই ধৰাৰ পৰিৱৰ্তনৰ অপূৰ্ব সং সংমিশ্ৰণ হেঙুলীয়া সন্ধিয়া অকণমান সময়ৰ কাৰণে দেখা দি নিমিষতে নাইকিয়া হয় মানে ৰাতিপুৱা দিনটো ভালদৰে চলিল তাৰপিছত ৰাতি হ'ব ৰাতি মানে বিষাদ ৰাতি হ'ব সেই ৰাতি বিষাদ হোৱাৰ জাষ্ট আগে আগে হেঙুলীয়া আভাহে দেখা দিয়ে মানে অকণমান আনন্দ হেঙুলীয়া আভাটো আমাৰ কাৰণে এটা আনন্দৰ সময় ৰান্ধনী বেলিৰ পোহৰ আমাৰ কাৰণে আনন্দৰ সময় গতিকে এই হেঙুলীয়া আভাটো হ'লগৈ সুখ হেঙুলীয়া আভাটো সুখ তাৰপিছত ৰাতিৰ তমখাটো হ'লগৈ দুখ ৰাতিৰ তমখাটো হ'লগৈ দুখ তাৰপিছত ৰাতিপুৱা হ'লগৈ আকৌ সুখ ৰাতিপুৱাৰ সময়টো হ'লগৈ আকৌ সুখ কাৰণ ৰাতিপুৱা হ'ব ৰাতিপুৱা হেঙুলীয়া আৱাসে আকৌ দেখা দিব ৰাতিপুৱা হ'লগৈ আকৌ সুখ গতিকে জীৱনটো এনেকুৱা সুখ দুখ আৰু সুখৰ মাজত জীৱনটো ঘূৰি থাকে আৰু সুখ দুখবিলাক হৈছে খন্তেকীয়া গতিকে সন্ধিয়া কবিতাটোৰ মূল ভাৱ এইটোৱে আৰু তাৰপিছত কবিতাটো আহিলে বিমুখ তাৰপিছৰ কবিতাটো আহিলে বিমুখ কবিতা বিমুখ কবিতাটোত কি আছে সন্ধিয়া কবিতাটোত জীৱনৰ সুখ দুখৰ কথা কৈছে তাৰপিছত আহিলে বিমুখ বিমুখ কবিতাটোত কবিয়ে সংসাৰৰ সুখ দুখৰ ওপৰত ৰচিত ইয়াত এটা শিশুৱে যেন জন্মৰ পিছতে সংসাৰৰ দুখ দুৰ্দশা বুজি উভতিছে মানুহে মানুহক মৰম নকৰা দেখি তাৰ কোমল হৃদয় জয় পৰিছে সংসাৰৰ প্ৰাণীৰ দুখ দেখি তাৰ আৰু দুখ দিবলৈ মন নগ'ল সি নিজ পথে উভতিল আৰু মুকলিমূৰীয়া জীৱন কটোৱাৰ বাট উলিয়াই ল'লে সংসাৰৰ মায়াৰ বান ছিগি সি প্ৰাণৰ ধেমালি বিচাৰি পোৱা ঠাইলৈ উভতি গৈছে তাৰ মাতৃদেৱীক বিমুখ কৰি মাতৃদেৱীয়ে শিশুটিক একো দিব নোৱাৰা কাৰণে বিলাপ কৰিছে অৰ্থাৎ বিমুখ কবিতাটোত এটা শিশুৰ মৃত্যুৰ কথা কৈছে এটা শিশুৰ মৃত্যু হ'ল পৃথিৱীত এটা শিশু আহিছিল চন্দ্ৰ কুমাৰ আগৰৱালাদেৱৰ তেখেতৰ নিজৰ পুত্ৰ সেই পুত্ৰৰ মৃত্যু ঘটিছিল আৰু পুত্ৰৰ মৃত্যুৰ শকত তেখেতে এটা কবিতা লিখিছিল আৰু সেই কবিতাটো হৈছে কবিতাটো বিমবৰাগীত আছে আৰু সেই কবিতাটো হৈছে তেখেতে পুত্ৰৰ মৃত্যুৰ কাৰণে ৰচিত কবিতাটো হৈছে অজেয় এই কবিতাটো তেখেতে নিজৰ পুত্ৰৰ মৃত্যুত লিখিছিলে অজেয় এইটো আৰু এই বিমুখ কবিতাটিত এটা শিশুৰ মৃত্যুৰ কথা বৰ্ণনা কৰিছে পৃথিৱীলৈকে এটা শিশু আহিছিল আৰু শিশুটো আহি দেখিলে যে পৃথিৱীখনত দুখ দুৰ্দশা বহুত বেছি আৰু দুখ দুৰ্দশা বহুত বেছি হোৱাৰ কাৰণে সি এই পৃথিৱীৰ এই পৃথিৱীৰ মায়া এৰি গুচি যায় আৰু মায়া এৰি গুচি যোৱাৰ ফলত মায়া এৰি গুচি যোৱাৰ ফলত তেওঁৰ মাতৃয়ে দুখ কৰিছে তেওঁৰ মাতৃক তেওঁ বিমুখ কৰে তেওঁৰ মাতৃক তেওঁ বিমুখ কৰে কাৰণ এই পৃথিৱীৰ মায়া এৰি শিশুটো গুচি যায় তেতিয়া মাতৃয়ে বিলাপ কৰিছে যে তেওঁৰ শিশুটিক তেওঁ একো দিব নোৱাৰিলে গতিকে মাকে দুখ কৰিছে গতিকে বিমুখটোত আচলতে কি আছে এটা শিশুৱে নিজৰ মাতৃক বিমুখ কৰিছে বিমুখ কবিতাটোৰ মূল ভাৱ এইটোৱে নিজৰ মাতৃক তেওঁ বিমুখ কৰিছে এটা এই কবিতাটোত গতিকে সন্ধিয়া কবিতাটো আমি চালোঁ বিমুখ কবিতাটো চালোঁ সন্ধিয়াটোত জীৱনৰ কেনেকৈ সুখ দুখবিলাক ক্ষণস্থায়ী বিমুখ কবিতাটোত কেনেকৈ এটা শিশুৱে নিজৰ মাতৃক বিমুখ কৰিছে এই কথা বৰ্ণোৱা আছে আৰু মই যিখিনি ক'লোঁ এইখিনি কবিতাটোৰ মূলভাৱ আছিলে সেইখিনি লিখি ল'লে হ'ল তাৰপিছত কবিতাটো হ'লগৈ যুগমীয়া হওক ট'টেল ফ'ৰ্টি ছিক্সটা কবিতা আছে ভিডিঅ'টো বৰিং হ'ব পাৰে কিন্তু পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট আৰু চব মানে এনেকুৱা নহয় যে পঢ়াটো সদায় বৰিঙেই হ'ব পঢ়াটো অকণমান পঢ়ি ভাল লাগে কিন্তু যেতিয়া পৰীক্ষা ক্লিয়াৰ কৰিব লাগে তেনেহ'লে পঢ়াটো বৰিং হ'বও পাৰে কেতিয়াও কেতিয়াবা কিন্তু বৰিং হ'লেও আমি সেই বৰদমৰ লগত এডজাষ্ট হৈ যাব লাগিব কাৰণ পৰীক্ষাত আমি পঢ়িবই লাগিব আৰু এইবিলাক বস্তুৰ ৰিটাৰ্ণটো বেছি পৰীক্ষাত এটা প্ৰশ্ন আহিব পোন্ধৰ নম্বৰ বিছ নম্বৰ বা দহ নম্বৰৰ গতিকে আমি বহুত বেছি পঢ়িব নালাগে অলপ পঢ়ি আমি সেই দহ পোন্ধৰ বিছ নম্বৰৰ উত্তৰ কৰিব পাৰোঁ গতিকে পৰীক্ষাৰ পাৰ্চপেক্টিভতো বহুত বেছি ইম্পৰ্টেণ্ট আৰু যদি ক্লাছটো কৰি ব'ৰো লাগে ষ্টিল আমি ব'ৰ লাগিলে আমি পঢ়ি থাকিব লাগিব কাৰণ পৰীক্ষাত আমাক নম্বৰ পাব লাগিব আৰু নম্বৰ পাই আমাক চাকৰি পাব লাগিব আমি গতিকে পৰীক্ষাৰ পাৰ্চপেক্টিভত ইম্পৰ্টেণ্ট গতিকে বৰ হ'লেও ক্লাছটোত শেষলৈকে পঢ়িলে হ'ল আৰু দ্বিতীয় কথা হাতত কিতাপখন লৈ ক্লাছটো এটেণ্ড কৰি থাকিলে হ'ল এতিয়া আহিলে যুগমীয়া হক কবিতাটো এই কবিতাটোত কবিৰ মাতৃ হকত বিভল হৃদয়ৰ ছবি ফুটি ওলাইছে এই হোক হৃদয়ত সদায় জ্বলি থাকিব তেওঁ আইক মিনতি কৰি কৈছে যে তেওঁ আইক যিমানবোৰ দুখ কষ্ট দিছে এই সকলোবোৰ যেন আয়ে পাহৰি যায় কবিয়ে কৈছে তেওঁৰ মাতৃৰো মৃত্যুত হিয়া ভাগিছে কাৰণ পুত্ৰ পুত্ৰী আৰু মাতৃৰ মাজত থকা মৰম সদায় যুগমীয়া কবিয়ে মাতৃক তেওঁৰ হৃদয়ত আসন দি চিৰ যুগমীয়া কৰি ৰাখিব আৰু তেওঁৰ আদৰ্শতে মানুহক মৰম কৰিব আৰু ক্ষমা কৰিব গতিকে যুগমীয়া হওক মানে কি যুগমীয়া হওক কবিতাটো কবিয়ে লিখিছে তেওঁ মাতৃ হকত বিভল হৃদয়ত লিখিছে তেওঁ তেওঁ নিজৰ মাতৃৰ মৃত্যুত যুগমীয়া হক পাইছে তেওঁৰ মাতৃ হকত বিবল হৃদয়ৰ পৰা ৰচিত এইটো এটা কবিতা তেওঁ মাতৃ হকত যুগমীয়া হক পাইছে আৰু তেওঁ কৈছে যে তেওঁ মাতৃক তেওঁ চিৰদিন নিজৰ অন্তৰত ধাৰণ কৰিব আৰু তেওঁৰ মাতৃয়ে যেনেকৈ মানুহক মৰম কৰিছিল তথা ক্ষমা কৰিছিল তেনেকুৱাকৈ তেওঁ নিজেও সংসাৰত মানুহক মৰম আৰু ক্ষমা দুয়োটা কৰিব আৰু মৰম আৰু ক্ষমাই হৈছে পৃথিৱীৰ দুটা ডাঙৰ ট্ৰেইটছ মৰম কৰিব পাৰিব লাগে আৰু ক্ষমা কৰিব পাৰিব লাগে এই দুটা দুটা ডাঙৰ গুণ মৰম আৰু ক্ষমা গতিকে যুগমীয়া হওক কবিতাটো তেওঁ মাতৃ হকত বিভল হোৱা কবিৰ হৃদয়ৰ পৰা উৎকলিত এক কবিতা তেওঁ কৈছে যে মাতৃ পিঠিত মানুহক যেনেকৈ মৰম আৰু ক্ষমা কৰিছিল তেওঁ নিজেও তেনেকৈ সংসাৰৰ মানুহক মৰম আৰু ক্ষমা কৰিব যুগমিহাটো চালোঁ আমি তাৰপিছত নেক্সট কবিতাটো হ'লগৈ শান্তি নেক্সট কবিতাটো হ'লগৈ শান্তি কবিতা এই কবিতাটোত কি আছে যে চন্দ্ৰ কুমাৰ আগৰৱালাদেৱৰ শান্তি কবিতাটোত জীৱনত শান্তি লাভৰ কথা উল্লেখ কৰিছে সংসাৰৰ ৰাখি ৰিপু আদিয়ে হৃদয়ৰ শান্তি ভাঙে কবিয়ে প্ৰশ্ন কৰিছে যে বাটৰুৱা সদৃ এই ৰাখি ৰিপুবোৰক মন হৃদয়ৰ শান্তি বিনষ্ট কৰিবলৈ দিয়া উচিত নে অভিমান সুখ আশা আদি মিছা প্ৰেমৰ যোগেদি জগত জিনিব লাগিব প্ৰেম মৃত্যুঞ্জয়ী শোক তাপ আদি এই সংসাৰৰ জঞ্জাল ৰোগ আৰু এই জঞ্জালবিলাকৰ প্ৰভাৱত আত্মবলিদান দিয়াটো কবিয়ে পৰমাৰ্থিক জ্ঞান নহয় বুলিছে প্ৰেমেই শ্ৰেষ্ঠ প্ৰেমেৰে জগত জিনিব পাৰি আৰু প্ৰেমেই শ্ৰেষ্ঠ শান্তি গতিকে শান্তি কবিতাত কবিয়ে কি কৈছে যে তেওঁৰ জীৱন বাটত তেওঁৰ জীৱন বাটত কিছুমান ৰিপু আহিছে আৰু সেই ৰিপুবিলাকৰ ভিতৰত কি কি আছে ৰোগ শোক তাপ ৰোগ শোক তাপ অভিমান ক্ষোভ এইবিলাক তেওঁৰ জীৱনৰ বাটত অহা ৰিপু অভিমান ক্ষোভ এইবিলাক তেওঁৰ জীৱনৰ বাটত অহা ৰিপু আৰু কবিয়ে কৈছে যে এই ৰিপুবোৰে তেওঁৰ জীৱনৰ সুখ শান্তি বিনষ্ট কৰিছে গতিকে তেওঁ কৈছে যে এই ৰিপুবোৰক তেওঁৰ জীৱনৰ সুখ শান্তি বিনষ্ট কৰিবলৈ দিয়া উচিত নহয় আৰু তেওঁ ভাবিছে যে এই ৰিপুবিলাক বাদ দি প্ৰেমেৰে জীৱন বা জগত জিনিব পাৰি প্ৰেমেৰে জগত জিনিব পাৰি আৰু প্ৰেমেই শ্ৰেষ্ঠ আৰু প্ৰেমেই হৈছে জগতৰ শ্ৰেষ্ঠ শান্তি গতিকে এই কবিতাটোৰ মূলভাৱ এইটো শান্তি কবিতাৰ মূল ভাৱ এইটো যে এই যিবিলাক ৰিপু আছে এই ৰিপুবিলাকৰ দ্বাৰাই আমাৰ জীৱনটোক পৰিচালিত কৰিবলৈ দিয়া উচিত নহয় আমাৰ জীৱনটো আমি পৰিচালিত কৰিব লাগিব প্ৰেমেৰে গতিকে প্ৰেমেই হৈছে শ্ৰেষ্ঠ শান্তি প্ৰেমেৰে জগত আমি জিনিব পাৰোঁ সেইকাৰণে লক্ষ্মীনাথ বেজবৰুৱাদেৱে কৈছিলে কি কৈছিলে যে প্ৰেমত ঘূৰিছে ভূমণ্ডল প্ৰেমত ফুলিছে সতদল আৰু ৰোমাণ্টিক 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 চিন্তাধাৰাৰ মূল ভাৱটো কি যে প্ৰেমত ঘূৰিছে ভূমণ্ডল আৰু প্ৰেমত ফুৰিছে সতদল এইটো ৰোমাণ্টিক থিংকিঙৰ মেইন টিনেট এইটো লক্ষ্মীনাথ বেজবৰুৱাই তেখেতৰ মোৰ জীৱন কোৱৰণত লিখিছিলে তেখেতে কৈছে যে যেতিয়া ৰোমাণ্টিক কবিসকলৰ কেনেকুৱা আছিলে চিন্তাধাৰা বেজবৰুৱাদেৱে ছাদত বহে বিল্ডিঙৰ ছাদত বহে বহি তাত গোলাপ ফুল এডাল গজিছে গোলাপ ফুল এডাল গজিছে আৰু তেওঁ সেই গোলাপ ফুলডাল চাই ঘণ্টাৰ ভিতৰত ঘণ্টা পাৰ কৰি দিয়ে ঘণ্টাৰ পিছত ঘণ্টা তেওঁ গোলাপ ফুল্লাল চাই থাকে কাৰণ তেওঁ অনুভৱ কৰিছিল যে প্ৰেমত ঘূৰিছে ভূমণ্ডল প্ৰেমত ফুলিছে সতদল এইটো হ'লগৈ শান্তি কবিতাৰ মূল ভাৱ তাৰপিছৰ কবিতাটো আহিলগৈ সপোন কবিতাকেইটা চাই থাকিলে হ'লে তাতকৈ তাৰপিছত কবিতাটো আহিলে সপোন সপোন কবিতাটোত কি কৈছে যে সপোন কবিতাটোত কবিয়ে লৰা লৰালি কালৰ তেওঁ চাইল্ডহুডৰ চাইল্ডহুড ল'ৰালি কালৰ মধু সদৃশ আনন্দ সদায় যে নাথাকে আৰু প্ৰৌৰ কালত এটা দোষী জীৱনে অপেক্ষা কৰি থাকে সেয়া কল্পনা কৰিছে ভৱিষ্যতদ্ৰষ্টা পখিলাটোৱে আহি শিশুকালত তেওঁক এদিন সতৰ্ক বান্ধি শুনালে যে লৰালি কালৰ হাঁহি ধেমালি এদিন তিতা হৈ যাব আৰু সেয়া সত্যত পৰিণত হ'ল অৰ্থাৎ তেওঁৰ সপোন তেওঁৰ সপোন মিছা হ'ল সপোন কবিতাটো কি আছে যে তেওঁৰ লৰালি কালৰ হাঁহি ধেমালি এইবিলাক প্ৰহৰকালত নাইকিয়া হৈ যাব এইটো সকলোৰে জীৱনত এনেকুৱাই ঘটে যে লৰালি কালৰ হাঁহি ধেমালিবিলাক আৰু সেইকাৰণে মানুহৰ চাইল্ডহুডটো হৈছে বেষ্ট চাইল্ডহুড মানুহে জীৱনত যিমানখিনি আনন্দ স্ফূৰ্তি কৰে এই গোটেইখিনি মানে সোণালী শৈশৱ বুলি কয় সোণালী শৈশৱ মানে চাইল্ডহুডটো আমাৰ গ'ল্ডেন গতিকে সপোন কবিতাটোত এইটোৱে আছে যে ল'ৰালি কালৰ হাঁহি ধেমালিবিলাক কবিৰ প্ৰৌঢ় কালত নাইকিয়া হৈ যাব প্ৰহৰ কালত কবিৰ নাইকিয়া হৈ যাব গতিকে সপোন কবিতাটোত এইটোৱেই আছে আৰু পখিলা এটা আহে কবিৰ জীৱনত সেই পখিলাটোৱে কবিক সতৰ্কবাণী শুনাই যে ল'ৰালি কালৰ হাঁহি ধেমালি এদিন তিতা হৈ যাব আৰু সেয়া সত্যত পৰিণত হ'ল অৰ্থাৎ তেওঁৰ সপোন বাস্তৱত পৰিণত নহ'ল ল লৰালি কালৰ হাঁহি ধেমালি প্ৰহৰ কালত দুখত পৰিণত হ'ল আৰু এই সতৰ্কবাণী কবিক শুনাই এটা পখিলাই দুখত পৰিণত হয় গতিকে সপোন কবিতাটিৰ মূল ভাৱ এইটো তাৰ পিছৰ নেক্সট কবিতাটো আহিলে সৌন্দৰ্য নেক্সট কবিতাটো আহিলে সৌন্দৰ্য কবিতা এই কবিতাটোত কি আছে সৌন্দৰ্য এই জকাৰডাল আধুনিক অসমীয়াত নিদিয়ে আধুনিক অসমীয়াত অকল এইটো দিলেই হয় এইডাল নিদিলেও হয় সৌন্দৰ্য সৌন্দৰ্য কবিতাটোত কবিয়ে সুন্দৰৰ আৰাধনা কৰিছে কিয়নো তেওঁ জানে যে জীৱন নাটৰ অভিনয়ৰ অন্ত হোৱাৰ লগে লগে এই ঘোৰ কালৰ জবনিকা পৰিব য'তেই ৰূপৰ কান্তি দেখিছে সেয়াই পাবলৈ কবিয়ে আকাংক্ষা কৰিছে দেশ বিদেশ তেওঁ ভ্ৰমণ কৰিছে সৌন্দৰ্যৰ আভাস পাবলৈ গতিকে সৌন্দৰ্য কবিতাটো কি কৈছে যে তেওঁ সুন্দৰৰ আৰাধনা কৰিছে আৰু ৰোমাণ্টিক কবিসকলৰ এই বৈশিষ্ট্যটো সকলোৰে যে তেওঁলোকে সুন্দৰৰ আৰাধনা কৰে আৰু কবিয়ে কৈছে যে তেওঁ যে সুন্দৰৰ আৰাধনা কৰিছে তেওঁৰ যেতিয়া জীৱন নাটৰ জৱনিকা পৰিব তাৰ লগে লগে তেওঁৰ এই সুন্দৰৰ আৰাধনাও সমাপ্তি ঘটিব মানে তেওঁৰ মৃত্যুৰ লগে লগে তেওঁৰ এই সুন্দৰৰ প্ৰতি থকা আৰাধনা তেওঁৰ সুন্দৰক কৰা প্ৰাৰ্থনা তেওঁৰ মৃত্যুৰ লগে লগে শেষ হ'ব আৰু সেইকাৰণে তেওঁ ভাবিছে তেওঁৰ জীৱনৰ কান্তি জীৱনৰ কান্তি মাৰ নাযাওঁতেই মানে জীৱনৰ তেওঁৰ জীৱনৰ কান্তি মানে জীৱনৰ শক্তি সামৰ্থ মাৰ নাযাওঁতেই তেওঁ দেশ বিদেশৰ সৌন্দৰ্যৰ আভাস পাবলৈ চেষ্টা কৰে জীৱনৰ কান্তি মাৰ নাযাওঁতেই তেওঁ জীৱনৰ মানে পৃথিৱীৰ সৌন্দৰ্য উপভোগ কৰিব তেওঁ বিচাৰে মানে তেওঁ মৃত্যু নোহোৱাৰ আগতেই পৃথিৱীত যিমানখিনি সৌন্দৰ্য আছে সেই গোটেইখিনি সৌন্দৰ্য তেওঁ উপভোগ কৰিবলৈ বিচাৰে গতিকে সৌন্দৰ্য কবিতাটিৰ মূল ভাৱ এইটো তাৰ পিছৰ নেক্সট কবিতাটি আহিলগৈ প্ৰকৃতি সৌন্দৰ্য মানে তাত সুন্দৰৰ উপাসনা আৰু তেওঁ ভাবিছে যে তেওঁৰ মৃত্যুৰ আগে আগে গোটেই পৃথিৱীৰ সোণ সুন্দৰতা সুন্দৰতা বা সৌন্দৰ্য তেওঁ উপভোগ কৰি ল'ব তাৰপিছৰ কবিতাটো আহিলগৈ প্ৰকৃতি প্ৰকৃতি কবিতাটিত কবিয়ে প্ৰকৃতিৰ দীৰ্ঘস্থায়ী ৰূপটো কল্পনা কৰিছে আৰু প্ৰকৃতিৰ মাজত অহা জীৱবোৰৰ ক্ষণস্থায়ী ৰূপটো কল্পনা কৰিছে ফুলৰ কলি ফুলি গোন্ধ বিয়পাই মৰহি যায় আৰু সেই ফুলৰ মৌ খোৱা ভোমোৰাই বেজাৰত নাইকিয়া হয় কিন্তু প্ৰকৃতি সদায় অদৰচৰ অৰ্থাৎ কি কৈছে যে প্ৰকৃতি হৈছে দীৰ্ঘস্থায়ী কিন্তু প্ৰকৃতিৰ যিবিলাক উপাদান সেই উপাদানবিলাক হৈছে ক্ষণস্থায়ী প্ৰকৃতিটো হৈছে দীৰ্ঘস্থায়ী কিন্তু প্ৰকৃতিৰ যিবিলাক উপাদান প্ৰকৃতিৰ উপাদানৰ ভিতৰত কোনবিলাক আমি হৈছোঁ একোটা প্ৰকৃতিৰ উপাদান বা ফুলৰ কলিটো ফুলৰ কলিটো বা ফুলটো ফুলটো এটা প্ৰকৃতিৰ উপাদান আৰু ফুলৰ মৌ খোৱা ভোমোৰাকেইটা ফুলৰ মৌ খোৱা ভোমোৰাকেইটা হৈছে প্ৰকৃতিৰ একো একোটা উপাদান আৰু এইবিলাক হৈছে ক্ষণস্থায়ী কিন্তু দীৰ্ঘস্থায়ী হৈছে প্ৰকৃতি গতিকে প্ৰকৃতিৰ যিবিলাক উপাদান সেই উপাদানবিলাকৰ মৃত্যুৰ পিছতো প্ৰকৃতিখন সদায় ৰৈ যায় প্ৰকৃতিখন দীৰ্ঘস্থায়ী হৈ যায় গতিকে ইয়াত কবিয়ে প্ৰকৃতিৰ ক্ষণস্থায়ী উপাদানসমূহ আৰু দীৰ্ঘস্থায়ী প্ৰাকৃতিক ৰূপটোৰ কথা কল্পনা কৰিছে গতিকে প্ৰকৃতিৰ কবিতাটোৰ মূলভাৱ এইটোৱে ক্ষণস্থায়ী প্ৰকৃতি উপাদান আৰু দীৰ্ঘস্থায়ী প্ৰকৃতি মানে প্ৰকৃতিখন সদায় চলিব নেচাৰটো সদায় থাকিব প্ৰকৃতিখন সদায় থাকিব কিন্তু প্ৰকৃতিৰ যিবোৰ উপাদান আছে সেইবিলাক লাহে লাহে এটা এটাকৈ মৰহি যাব গতিকে প্ৰকৃতি কবিতাটিৰ মূলভাৱ এইটোৱেই তাৰপিছত নেক্সট কবিতাটি হৈছে আশা আশা কবিতা অতিকেই চুটি কবিতা আশা কবিতা আশা কবিতাটো চাৰি শাৰীৰ অনলি ফ'ৰ লাইন আশা কবিতাটোত মাত্ৰ চাৰিটা শাৰী আছে চাৰিটা শাৰী আছে আৰু কবিতা অৰ্থাৎ কবিতাটো সৰু কবিতা আমি যদি কবিতাবিলাক চাওঁ প্ৰতিমা কবিতা পুথিৰ গোটেই কবিতা পুথিখনৰ যিবিলাক কবিতা আছে কবিতাবিলাক চুটি চুটি কবিতা আজিৰ দিনৰ নিচিনা আজিৰ আধুনিক কবিতাৰ নিচিনা দীৰ্ঘ কবিতা নহয় কবিতাবিলাক সৰু সৰু কবিতা আৰু সেইকাৰণে লক্ষ্মীনাথ বেজবৰুৱাদেৱে কৈছিল যে প্ৰতিমাখন সৰু কিন্তু নিভাঁজ সোণৰ প্ৰতিমাখন সৰু কিন্তু নিভাঁজ সোণৰ এই কথাটো কোনে কৈছিলে লক্ষ্মীনাথ বেজবৰুৱাদেৱে কৈছিলে কাৰণ কবিতা পুথিখন হৈছে সৰু সৰু কিন্তু মানসিক ভাৱৰ উদ্ৰেক কৰিব পৰা এখন পুথি আৰু সেইকাৰণে লক্ষ্মীনাথ বেজবৰুৱাদেৱে কৈছিলে যে প্ৰতিমাখন সৰু কিন্তু নিভাঁজ সোণৰ অৰ্থাৎ সোণৰে নিৰ্মিত এই কবিতা পুথিখন অৰ্থাৎ প্ৰতিমাখন সৰু একেবাৰে সৰু কিন্তু নিভাঁজ সোণৰ মানে এইখন অতি মূল্যৱান আৰু এই কথাটো আমাৰ কৈছিলে কোনে কৈছিলে লক্ষ্মীনাথ বেজবৰুৱাদেৱে কৈছিলে আৰু লক্ষ্মীনাথ বেজবৰুৱাদেৱে এই কথাটো ক'ত কৈছিলে বাহিত কৈছিলে চৰি জোনাকীত কৈছিলে লক্ষ্মীনাথ বেজবৰুৱাদেৱে এই কথাটো কৈছিলে প্ৰতিমাখন সৰু কিন্তু নিভাজ সোণৰ আৰু এই আশা কবিতাটো চাৰিশাৰীয়া কবিতা গতিকে এই চাৰিশাৰিৰ মাজেদি কবিয়ে আশা নামৰ পঢ়েলিকাটোৰ কথা বিস্তৃতভাৱে কৈ যায় আশা হোপ এইটো এটা পঢ়েলিকা মানে আমি মানুহবোৰ আশাত বন্দী আজি তোমালোকে আশা কৰি আছা যে ইউ পি এছ চি চি এছ চি ক্লিয়াৰ হ'ব ক্লিয়াৰ হৈ তোমালোক আই এ এছ হ'বা আই আই পি এছ হ'বা বা আই এফ এছ হ'বা বা আই আৰ এছ হ'বা বা আই আৰ টি এছ হ'বা এইটো তোমালোকৰ হৈছে হ'ব এইটো তোমালোকৰ আশা কিন্তু এই দুটা পহেলিকা এইটো আশাত আমি বন্দী কবিয়ে আশা কৰিছে যে সেই আশা ব্লান হৈ গৈছে জগতৰ বিঘিনিবিলাক দেখি তেওঁ ভাগৰি পৰিছে আৰু যি অসম্ভৱ তাৰ কাৰণে হাবিয়া কৰাটো বাদ দিছে কবিয়ে কৈছে যে জগতৰ যিবিলাক বিঘিনি আছে সেই বিঘিনিবিলাক দেখি তেওঁ আশা কৰিবলৈ পাহৰি গৈছে তেওঁৰ আশা ব্লান হৈ গৈছে আৰু যি অসম্ভৱ তাৰ কাৰণে হাবিয়া কৰাটো কবিয়ে বাদ দিছে কবিয়ে আচলতে গিভাৱ কৰিছে কবিয়ে কি কৰিছে গি ভাৱ কৰিছে কাৰণ জগতৰ যি সংগ্ৰাম জগতৰ যি বিঘিনি সেই বিঘিনিবিলাক দেখি কবিয়ে তেওঁৰ হাবিয়া বাদ দিছে গতিকে আশা কবিতাটিৰ মূল ভাৱ এইটোৱে মানে কবি কৈছে যে আশাটো এটা পঢ়েলিকা আশাটো এটা ম মৰুভূমিত মৰীচিকাৰ নিচিনা বা আমি মানুহবোৰ হৈছোঁ আশাত বন্দী আমি এটাৰ পিছত এটা আশা কৰি থাকোঁ আশাত বন্দী কিন্তু কবিয়ে কি কৈছে যে তেওঁ জগতৰ সংগ্ৰামবিলাক দেখি সেই আশা বাদ দি দিছে তেওঁৰ আশা শেষ হৈ গৈছে তাৰপিছত কবিতাটো আহিলে অকলশৰীয়া অকলশৰীয়া কবিতা এইটো শ্ৰুতি কবিতা আৰু এই কবিতাটোৰ মূল ভাৱ হৈছে কি যে অকলশৰীয়া কবিতাটোত কবিয়ে জনপূৰ্ণ বিশ্ব সংসাৰত কোলাহলৰ মাজত থাকিও যে কবি অকলশৰীয়া সেয়া বৰ্ণনা কৰিছে মানে বিশ্বত কোলাহল বেছি আজি আমি মানুহবোৰ আজি আমি মানুহবোৰ সহস্ৰ মানুহেৰে সহস্ৰ মানুহৰ মাজত থাকোঁ আমি কলাহলৰ মাজত থাকোঁ আমি যি মানুহ গুৱাহাটীত থাকে তেওঁৰ চাৰিওফালে হাজাৰ হাজাৰ মানুহ লাখ লাখ মানুহ চাৰে বোলে হাজাৰ হাজাৰ লাখ লাখ মানুহ কিন্তু তেওঁ অকলশৰীয়া কাৰণ তেওঁৰ সংগী নাই তেওঁ নিঃসংগ আজি মানুহবিলাকৰ মাজত লগত আজি মানুহবিলাক প্ৰত্যেকেই হাজাৰ হাজাৰ মানুহৰ লগত আছে কলাহলৰ মাজত আছে কিন্তু থাকিলেও তেওঁ নিঃসংগ তেওঁৰ আপোন বুলিবলৈ নাই গতিকে এইটো হৈছে আমাৰ আধুনিক যুগৰ এটা লক্ষণ আৰু সেইকাৰণে কবিয়ে কৈছে যে অকলশৰীয়া তেওঁ অকলশৰীয়া কিন্তু তেওঁ হাজাৰ হাজাৰ মানুহৰ মাজত থাকিও তেওঁ আজি অকলশৰীয়া তেওঁ আজি নিসংগ এইটো কবিৰ কথা তাৰপিছত নেক্সট কবিতাটো হৈছে চিৰলগৰীয়া চিৰলগৰীয়া আৰু এই কবিতাটোত কবি কি কৈছে কবিৰ চিৰলগৰীয়া কবিতাটো কবিৰ বৈবাহিক জীৱনৰ সুখ শান্তিৰ আধাৰৰ প্ৰতীকস্বৰূপ তেওঁ চিৰ লগৰীয়াজনীক তেওঁৰ হৃদয়ত স্থান দিছে চিৰলগৰীয়াজনীৰ সৌন্দৰ্য বৰ্ণনা কৰিছে এনেদৰে যে মৰমেৰে সনা পবিত্ৰ মুখখনি আৰু পবিত্ৰ হৃদয়ৰ চিত্ৰ মুখখনিত প্ৰতিভাত হৈছে তেওঁ চিৰ লগৰীয়া মানে তেওঁ নিজৰ ৱাইফৰ কথা কৈছে তেওঁ নিজৰ সহধৰ্মিণীৰ কথা কৈছে এই কবি কবিয়ে কৈছে যে তেওঁৰ সহধৰ্মিনীৰ মৰমেৰে সনা পবিত্ৰ মুখখনিত মৰমেৰে সনা পবিত্ৰ মুখখনিত আৰু পবিত্ৰ হৃদয়ৰ চিত্ৰ পবিত্ৰ হৃদয়ৰ চিত্ৰ তেওঁৰ চিৰ লগৰীয়াৰ অৰ্থাৎ তেওঁৰ সহধৰ্মিনীৰ হৃদয়খন যে পবিত্ৰ সেই পবিত্ৰ হৃদয়ৰ চিত্ৰ তেওঁৰ সহধৰ্মিণীৰ মুখখনিত প্ৰতিভাত হৈছে চিৰ লগৰীয়াজনীৰ তিৰবিৰ চকু আৰু হৃদয়ত প্ৰেমৰ আৱেগ উথলি পৰিছে তেওঁৰ চিৰলগৰীয়াৰ টিৰবিৰ চকু মানে চকুৰ তিৰবিৰণী আৰু হৃদয়ত প্ৰেমৰ আৱেগ উথলি পৰিছে তেওঁৰ হৃদয় মধুৰ আৰু শান্তি ঢালি সংসাৰৰ মেঘ আঁতৰাব কবিৰ সুখ দুখৰ লগৰীয়া এই চিৰ লগৰীয়াক প্ৰতিমাৰ লগত তুলনা কৰিছে যিয়ে তেওঁৰ জীৱনটো মধুৰ কৰি তুলিছে দুদিনীয়া সংসাৰত তেওঁ চিৰ লগৰীয়াৰ লগত প্ৰাণে প্ৰাণে বন্ধা আছে অৰ্থাৎ কি যে তেওঁ সহধৰ্মিনীৰ কথা কৈছে তেওঁ কৈছে যে সহধৰ্মিনীৰ তিৰবিৰ চকু আৰু হৃদয়ৰ প্ৰেমৰ আৱেগে এই সংসাৰত মধুৰ আৰু শান্তি ঢালি সংসাৰৰ মেঘ আঁতৰাই পেলাব তেওঁ এইটো কৈছে সংসাৰৰ মেঘ আঁতৰাই পেলাব অৰ্থাৎ তেওঁ তেওঁৰ সহধৰ্মিণীৰ ৰূপ গুণ যশ যশস্যাৰ বৰ্ণনা কৰিছে আৰু এই কবিতাতিৰ মাজেদি চিৰলগৰীয়া তেওঁৰ নিজৰ ৱাইফৰ কথা কৈছে তেওঁৰ নিজৰ সহধৰ্মিণীৰ কথা কৈছে তাৰপিছৰ কবিতাটো হৈছে জীৱনৰ লগৰীয়া আৰু এই কবিতাটোত কবি কি কৈছে জীৱনৰ লগৰীয়া এই কবিতাটোত কবিয়ে কি কৈছে জীৱনৰ লগৰীয়া কবিতাটো কবিৰ বৈবাহিক জীৱনৰ আশা আকাংক্ষাৰ প্ৰতিফলন ৰাতিপুৱা কামলৈ যাওঁতে বেলিৰ দৰে তেওঁৰ জীৱনৰ লগৰীয়ে পোহৰ দিব হাত বোলাই সন্ধিয়াৰ দৰে তেওঁৰ ভাগৰ হৰিব সপোনত তেওঁৰ ৰহস্য নায়িকা হ'ব যোনবাই আকাশৰ পৰা পোহৰ বিলোৱাৰ দৰে তেওঁ জগতত মৰমেই ধৰম যে ৰাণী বাণী বিয়পাব মৰমেই ধৰম মানে মৰমেই হৈছে ধৰ্ম মৰমেই হৈছে ধৰ্ম মৰমেই ধৰম মৰমেই হৈছে ধৰ্ম আৰু এই ধৰম শব্দটো কি শব্দ এইটো হৈছে ধৰ্মটো কি ধৰ্ম ধৰ্মটো কি সংস্কৃত শব্দ আৰু ধৰমটো হৈছে কি সংস্কৃতৰ পৰা ধনী পৰিৱৰ্তনৰ মাজেদি জন্ম হোৱা শব্দবিলাক কি শব্দ বুলি কোৱা হয় তদ্ভৱ শব্দ গতিকে এইটো হ'লগৈ ধৰমটো হ'লগৈ তদ্ভৱ শব্দ যেনেকৈ স্নেহ স্নেহৰ পৰা হয়গৈ চেনেহ গতিকে এইটো হ'লগৈ এটা তদ্ভৱ শব্দ গতিকে জীৱনৰ লগৰীয়াই তেওঁৰ মৰমেই ধৰম মানে মৰম হৈছে ধৰ্ম মানে লাভ ইজ ৰিলিজিয়েন লাভ ইজ ৰিলিজিয়েন এই বাণী বিয় পাব গতিকে চিৰ লগৰীয়া কবিতাটোৰ নিচিনাই জীৱনৰ লগৰীয়া এই কবিতাটো চিৰ লগৰীয়া কবিতাটোৰ নিচিনাকৈ জীৱনৰ লগৰীয়া এই কবিতাটোতো কবিয়ে তেওঁৰ বৈবাহিক জীৱনৰ আশা আকাংক্ষাৰ প্ৰতিফলন ঘটাইছে আৰু ৰাতিপুৱা কামলৈ যাওঁতে বেলিৰ দৰে তেওঁৰ জীৱনৰ লগৰীয়াই পোহৰ দিব মানে ৰাতিপুৱা তেওঁৰ ৱাইফে তেওঁক মানে মৰম দিব আৰু যেতিয়া সন্ধিয়া অফিচৰ পৰা আহিব তেতিয়া তেওঁৰ গাত হাত বোলা বোলাই হাত বোলাই তেওঁৰ দিনটোৰ ভাগৰ শ্ৰম নাইকিয়া কৰিব সপোনত তেওঁৰ ৰহস্য নায়িকা হ'ব সপোনত তেওঁক দেখা দিব আৰু তেওঁৰ সপোনৰ নায়িকা হ'ব আৰু যোনবাইয়ে আকাশত পোহৰ বিলোৱাৰ দৰে তেওঁ জগতত মৰমেই ধৰম মানে লাভ ইজ ৰিলিজিয়ান সেই বাণী বিয়পাব আৰু কবিৰ মানৱীৰ হৃদয় তেওঁৰ মানে হিউমেন হৃদয় যিখন তেওঁৰ মানৱী হৃদয় যিখন সেইখন মধুময় কৰি তুলিব আৰু তেওঁৰ জীৱনৰ মধুময় কৰি তুলিব আৰু তেওঁৰ জীৱনৰ লগৰীয়াই তেওঁক আজীৱন স্বত্ৰ ছায়া দিব মানে আজীৱন তেওঁৰ মূৰৰ ওপৰত ছাটি লৈ স্বত্ৰ লৈ স্বত্ৰৰ ছায়া দিব আজীৱন গতিকে চিৰ লগৰীয়া আৰু জীৱনৰ লগৰীয়া দুয়োটা কবিতাৰ মূলভাৱ প্ৰায় একেই মূল ভাৱ প্ৰায় একেই এতিয়া আমি তাৰ পিছৰ নেক্সট কবিতাটো চাম ইয়াতে আৰু বহুতকেইটা কবিতা আছে সেই কবিতাকেইটা তোমালোকে নিজে পঢ়ি ল'লে হ'ল প্ৰত্যেকটা কবিতাৰ মূলভাৱ মই দিয়া নাই তাৰ পিছত আছে কেনেকুৱা কবিতা যে সত্য তুমি শিৱ তুমি অসীম সুন্দৰ সুখ সুধা মুখ নহয় সপোন সংশয় ৰহস্য বিশ্ব ভৱৰীয়া অতৃপ্তি আও হেলা প্ৰাণৰ দৰাতি জোনাকী জোনাকী মানে এই কবিতাটি এই কবিতাটি জোনাকী কবিতাতি জোনাকী কাকতখন কাকতখনৰ কাৰণে লিখা জোনাকী কবিতাতি জোনাকী কাকতখনৰ কাৰণে লিখা যে এন্ধাৰৰ মাজত পোহৰ বিয় পাইছে কাকতখনে কাৰণ সেই সময়ত অসমত তেনেকুৱা কাকত নাছিলে আৰু অসমীয়া সাহিত্যত তেতিয়া সূৰ্য অস্তৰ দিন আছিলে অসমীয়া সাহিত্যত সূৰ্যাস্তৰ দিন আছিলে গতিকে অসমীয়া সাহিত্যত পূবৰ সূৰ্যৰ আভাস দেখুওৱা প্ৰথম বাতৰিকতখনেই হৈছে জোনাকী তাৰপিছত কুট কবিতা ইচ্ছা মই কিশোৰী মাধুৰী অনন্তৰ সোধ ফুলৰ চাকি সীতা শৰমা ফুল সৰিহ ভৰা কৰ্মদেৱ মানৱ বন্দনা হৃদয় সৰগ আদি বিভিন্ন কবিতা আছে কিন্তু তাৰ ভিতৰত আৰু দুই এটা আমি ইম্পৰ্টেণ্ট কবিতা চাম সেইকেইটা হৈছে এটা হৈছে কি যে জলকুঁৱৰী জলকুৱৰী এটা কবিতা আছে তেখেতৰ জলকুৱৰী চন্দ্ৰ কুমাৰ আগৰৱালাদেৱৰ প্ৰতিমা কবিতা পুথিতে আৰু এটা ইম্পৰ্টেণ্ট কবিতা আছে সেইটো কি যে জলকুঁৱৰী আৰু এই যিবিলাক সাৰাংশ মই কৈ আছোঁ এই সাৰাংশবিলাক মই নিজে লিখি উলিওৱা সাৰাংশবিলাক মই নিজে লিখি উলিয়াইছোঁ তোমালোকৰ সুবিধাৰ কাৰণে গতিকে জলকুৱৰী কবিতাটোত কবিয়ে সুন্দৰ উপাসনা কৰিছে তোমালোকৰ কিতাপত জলকুৱৰী কবিতাটো বিচাৰি লোৱা আৰু এই কিতাপখনৰ পি ডি এফটো আমাৰ টেলিগ্ৰাম গ্ৰুপত দিয়া আছে চিভিল ছাৰ্ভিচ স্কুল গ্ৰুপটোত দিয়া আছে গতিকে তাত জইন কৰি ল'লে হ'ল তাত জইন কৰি ল'লে কিতাপখনৰ পি ডি এফটো পাই যাবা আৰু যদি আমাৰ ক্লাছটোৰ পৰা লাভৱান হোৱা বুলি ভাবা তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিলে হ'ল আৰু যিসকল ইউ পি এছ চিৰ কাৰণে অসমীয়া অপচনেল ল'ব বিচাৰিছে তেওঁলোকৰ লগত এই চেনেলটো শ্বেয়াৰ কৰি দিলে হ'ল আৰু যদি কিবা বুজি নোপোৱা তেনেহ'লে পাৰ্চনেলি মোক টেলিগ্ৰাম বা হোৱাটছএপত মেছেজ কৰিলে হ'ল ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে গতিকে এতিয়া চাওঁ আমি জলকুঁৱৰী কবিতাটো জলকুঁৱৰী কবিতাটোত কবিয়ে সুন্দৰ উপাসনা কৰিছে প্ৰকৃতিৰ নান্দনিক চেতনাৰ গুণানুকীৰ্তন কৰিছে ৰাতিপুৱা জাক দিয়া চৰাই যেন বিশ্বৰ বাঁহী ৰাতিপুৱা যি চৰায়ে জাক দিব তেওঁলোক যেন বিশ্বৰ বাঁহী মানে বাঁহী মানে কি ফ্লুট বিশ্বৰ যেন বাঁহী তেওঁলোক তলত পানীৰ দাপোনলৈ চাই তৰাবিলাকে মিচিকিয়াই হাঁহিছে শেষ নিশা তৰাবিলাকে ৰ লাগি চাইছে আৰু দেখিছে যে সিহঁতৰ লগৰীয়া কোনো নাই শেষ ৰাতি কি হয় তৰাবিলাক লাহে লাহে নাইকিয়া হৈ যায় তৰাবিলাকে চাই দেখিছে যে সিহঁতৰ লগৰীয়া আৰু কোনো নাই গতিকে তেওঁলোকো নিজে নিজে নাইকিয়া হৈ গৈছে আৰু ৰাতি কি কৰিছে তৰাবিলাকে চিকমিকাই আছে ৰাতি পুখুৰীত হাঁহৰ আনন্দৰ কাৰ্যকলাপ বৰ্ণনা কৰিছে হাঁহ হাঁহ মানে ডাক ডাক পুখুৰীত হাঁহবিলাকে আনন্দ কৰিছে হাঁহবিলাকে কেতেকী চৰায়ে ৰাতিপুৱাৰ ডাক দিছে বিনৰ জোকাৰ বতাহৰ চাৰিওফালে বিয়পাই দিছে জলকুঁৱৰীয়ে কুঁৱলীৰ মাজেৰে অপৰূপা হৈ দেখা দিছে আৰু জলকুঁৱৰীৰ পিছত সূৰ্যৰ সৈতে মিলি গ'ল আৰু ৰাতিপুৱাৰ পোহৰত দখী আবাহিত হ'ল মানে ৰাতিপুৱাই সূৰ্যৰ পোহৰৰ মাজেদি সূৰ্যৰ পোহৰৰ মাজেদি জলকুঁৱৰী দেখা দিছে আৰু যেতিয়া সূৰ্য উদয় হ'ল যেতিয়া ৰদ দিলে তেতিয়া জলকুঁৱৰী পিঠিৰ পৰা নাইকিয়া হৈ গ'ল আৰু ৰাতিপুৱাৰ লগে লগে ধৰাৰ বুকুত প্ৰাণীৰ প্ৰাণ উথলি পৰিল কবিৰাতিত সৌন্দৰ্যৰ উপাসনা কৰা হৈছে সৌন্দৰ্যৰ উপাসনা কৰা হৈছে প্ৰকৃতিৰ মাজত সংঘটিত হোৱা ঘটনা বিলাকৰ দৃষ্টিনন্দন দি দৃষ্টিনন্দন দি বৰ্ণনা কৰিছে আৰু জলকুঁৱৰী হৈছে প্ৰকৃততে কুঁৱলী গতিকে এই যে জলকুঁৱৰী মানে আছে জলকুৱৰী আচলতে জলকুঁৱৰীৰ অৰ্থটো হৈছে কি কুঁৱলী জলকুঁৱৰী মানে হৈছে কুঁৱলী তাত এটা সুন্দৰ দৃষ্টিনন্দন মানে পৃথিৱীৰ কথা বৰ্ণনা কৰিছে আৰু ৰোমাণ্টিক কবিসকল কেনেকুৱা আছিল তেওঁলোকে পৃথিৱীত বহুত কল্পনা কৰিছিল প্ৰকৃতিৰ মাজত তেওঁলোকে বহুতখিনি কল্পনা কৰিছিল তেওঁলোকে কল্পনা কৰিছে যে ৰাতিপুৱা যি চৰায়ে দাগ দিয়ে সেইবিলাক হৈছে বিশ্বৰ এক একোটা বাঁহী আৰু ৰাতি তৰাবিলাকে তৰাবিলাক যেতিয়া আকাশত জিল জিলমিলাই থাকে জিলিকনি দি থাকে আৰু সেই জিলমিলনি পানীত পৰি মানে তলৰ পুখুৰীৰ পানীত পৰি সেয়া যেন একোখন দাপোনত যেন দাপোনত তৰাবিলাকে জিকমিকাই আছে তেনেকুৱা এক প্ৰতিচ্ছবি ভাহি আহে তাৰোপৰি জলকুঁৱৰীয়ে কুঁৱলীৰ মাজেৰে অপৰূপা হৈ দেখা দিছে অৰ্থাৎ জলকুঁৱৰী মানে কুঁৱলী কুঁৱলীৰ ৰাণী জলকুঁৱৰী মানে কুঁৱলীৰ ৰাণী সেই কুঁৱলীৰ ৰাণীয়ে কুঁৱলীৰ মাজেৰে অপৰূপা হৈ দেখা দিছে আৰু সূৰ্য উদয় হোৱাৰ লগে লগে পৃথিৱীত যেতিয়া সুখে নধৰা হৈছে সেই সময়ত জলকুঁৱৰী নিজে নিজে নাইকিয়া হৈ গৈছে আৰু ৰাতিপুৱাৰ ভাগত মানে দোকমোকালিৰ সময়ত দোক মকালিৰ সময়ত তৰাবিলাক নিঃংগ হৈ পৰিছে আৰু নিসংগ হোৱাৰ লগে লগে অৰ্থাৎ সূৰ্য উঠাৰ লগে লগে সেই তৰাবিলাক এটা এটাকৈ নাইকিয়া হৈ গৈছে অৰ্থাৎ জলকুৱৰী কবিতাতিৰ মাজেদি কবিয়ে প্ৰকৃতিৰ দৃষ্টিনন্দন ৰূপটো বৰ্ণনা কৰিছে জলকুৱৰী কবিতাতিৰ মাজেদি তাৰপিছত নেক্সট কবিতাটো হ'লগৈ তেজীমলা তেজীমলা সাধুৰ কথাটো আমি সকলোৱে হয়তো বুঢ়ী আইৰ সাধু কিতাপখনত পঢ়িছোঁ তেজীমলা তেজীমলা হৈছে এটা কি ফক তেল সাধুকথা এইটো আমি ক'ত পঢ়োঁ বুঢ়ী আইৰ সাধুখনত পঢ়োঁ গতিকে তেজীমলা এটা কবিতা তেজীমলা কবিতাটোত কি আছে যে জোনাকী যুগৰ কবি চন্দ্ৰ কুমাৰ আগৰৱালাদেৱৰ তেজীমলা কবিতাটি আপাত দৃষ্টিত কাহিনীগীত কাহিনী গীত মানে বেলাদ বা মালিতা যেন লাগিলেও এইটো এটা কাহিনী গীত যেনেকৈ লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ এটা কবিতা আছে কবিতাটোৰ নাম হৈছে ৰতনপুৰৰ কোঁৱৰ আৰু সেই কবিতাটো এটা কাহিনী গীত বা বেলাড আৰু এই তেজীমলাটোও আচলতে এটা গল্প আৰু সেই গল্পৰ গল্পৰ কবিতা ৰূপ দিছে গতিকে এইটো এটা কাহিনী গীত কাহিনী গীত বা বেলাদ বেলাত বা কাহিনী গীত মানে কাৰণ এটা গল্পক কবিতা ৰূপ দিছে গতিকে এইটো এটা কি বেলাত বেলাত বা কাহিনী গীত গতিকে এটা বেলাত বা কাহিনীগীত বা মালিতা যেন লাগিলেও দৰাচলতে ই এটা কবিতা য'ত এটা লৌকিক কাহিনীক অৱলম্বন ৰূপে লোৱা হৈছে এটা চলিত কাহিনীক লৌকিক কাহিনীক অৱলম্বন কৰি লোৱা হৈছে পুৱাৰ তেজগোৰা ৰঙা বেলিয়ে ধৰাৰ বুকুত জিলিঙনি পোহৰ বিলাইছে ৰাতিপুৱাৰ মলয়াই যেন জগতবাসীক কৈছে যে উঠিবৰ সময় হ'ল আকাশৰ মেঘ ধৰাৰ নিজৰাৰ পানী সকলোতে পোৱাৰ হেঙুলীয়া আভাস লাগি পৰিৱেশ জাতিষ্কাৰ হৈ পৰিছে পাৰিজাত ফুলৰূপী তেজীমলাৰ পানীৰ ঢৌত ঠৌকি বাথৌ লাগিছে তেজীমলা কি কৰে মাহীয়েকে মাৰে মাৰি য'ত মৰাশটো পেলাই দিয়ে তাত এডাল তাত এজোপা পাৰিজাত গছ হয় পাৰিজাত গছ হয় আৰু এইখিনিলৈকে প্ৰকৃতিৰ অপূৰ্বৰূপ বিদ্যমান গতিকে এইখিনিলৈকে কবিতাটোত কবিয়ে প্ৰকৃতিৰ ৰূপৰ বৰ্ণনা কৰিছে আৰু এই যিখিনি সাৰাংশ মই লিখিছোঁ এইবিলাক মই নিজৰ হাতেৰে লিখা সাৰাংশ মই ক'তো পঢ়ি লিখা নাই নিজৰ হাতেৰে লিখা সাৰাংশ গতিকে এইখিনিলৈকে আমি প্ৰকৃতিৰ অনন্য ৰূপৰ কথা দেখিবলৈ পাওঁ তেজীমলাক কি কৰিছিলে মাহীয়েকে মাৰি পুতি থৈছিলে আৰু পুতি থোৱা ঠাইত এডাল পাৰিজাত ফুল হয় আৰু পাৰিজাত ফুল হোৱাত তেজীমলাক যে তেজীমলাক যেতিয়া কোনোবাই ছিঙিব বিচাৰে তেজীমলাই কি বুলি মাত দিয়ে যে সাঁতুনিমেলিবি ফুলো নিচিঙিবি কৰে নাৱৰীয়া নাৱৰীয়া তয় আৰু তেজীমলাৰ বাপেক আছিলে সাউদ মানে বেহা বেপাৰত যায় আৰু যেতিয়া সাউদ যেতিয়া বাণিজ্যৰ পৰা ঘূৰি আহে ঘূৰি আহি যেতিয়া তেজীমলাৰ কাৰণে তেজীমলাৰ কাৰণে যেতিয়া সেই পাৰিজাত ফুল ছিঙিব বিচাৰে তেতিয়া তেজীমলাই কয় যে হাতো নিমেলিবি ফুলে নিচি ফুলো নিচিঙিবি কৰেনো নাৱৰীয়া তই তেনেকৈ মাত লগায় আৰু মাত লগাই তেজীমলাই কেনেকৈ মাত লগায় যে হাতো নেমেলিবি ফুলো নিচিঙিবি কৰে নাৱৰীয়া তই মানুহে ফুলৰ কি জানে আদৰ তেজীমলাহে মই এনেকৈ মাত লগাই আৰু তেতিয়া সাউদে গম পায় যে সেই পাৰিজাত ফুলটো আচলতে তেজীমলা হাতো নেমেলিবি ফুলো নিচিঙিবি কৰে নাৱৰীয়া তই তেজীমলাই দেউতাকক কয় মানুহে ফুলৰ কি জানে আদৰ তেজীমলাহে মই মানুহে ফুলৰ একো আজৰ নাজানে মই তেজীমলাই গতিকে প্ৰথম ভাগত কবিতাটোত আমি কি দেখিবলৈ পাওঁ প্ৰথম ভাগত কবিতাটোত প্ৰকৃতিৰ অপূৰ্ব ৰূপৰ বৰ্ণনা দেখিবলৈ পাওঁ আৰু কবিতাটিত মানুহৰ অসূয়া অশান্তি ঈৰ্ষাপৰায়ণতা হিংসাপৰায়ণতা আদি ৰিপুসমূহৰ প্ৰতিফলন ঘটিছে তেজীমলা হৈছে প্ৰকৃতিৰ মাজত লৰি ঢাপলি ডাঙৰ দীঘল হোৱা এজনী ছোৱালী সখীয়েকৰ বিয়াৰ পৰা উভতি আহি তাই মানুহ কুটুমৰ অত্যাচাৰৰ বলি হ'ব লগা হয় সখীয়েকৰ বিয়াৰ পৰা আহি তেওঁ নিজৰ মাহীমাকৰ অত্যাচাৰৰ বলি হ'ব লগা হয় মানুহৰ এই ধৰণৰ কাঠ চতিয়া স্বভাৱৰ কাৰণে কবিয়ে দুখ প্ৰকাশ কৰিছে মানুহৰ যে কাঠ চতিয়া স্বভাৱ তাৰ কাৰণে কবিয়ে দুখ প্ৰকাশ কৰিছে আৰু মানুহৰ সমাজত বিশ্বাস নাই সেয়েহে তেজীমলাই দীঘল সিপাৰে পাৰিজাত ফুল হৈ প্ৰকৃতিৰ মাজত বসতি আৰম্ভ কৰিছে যে মানুহৰ সমাজখনত আচলতে সুখ শান্তি নাই মানুহৰ সমাজখনত কিহৰ অভাৱ বিশ্বাসৰ অভাৱ মানুহৰ সমাজত বিশ্বাসৰ অভাৱ আৰু সেয়েহে তেজীমলাই কি কৰিছে প্ৰকৃতিত প্ৰকৃতি তেজীমলাই প্ৰকৃতিত বাস কৰিছে কি হৈ পাৰিজাত ফুল এজোপা হৈ তেজীমলাই প্ৰকৃতিত বাস কৰিছে কাৰণ প্ৰকৃতিত বস্তুবিলাকৰ বিশ্বাস আছে প্ৰকৃতিত হিংসা ঈৰ্ষা পৰায়ণতা ইত্যাদি নাই প্ৰকৃতিত আনন্দ আছে প্ৰকৃতিত সুখ আছে আৰু এদিন সূৰ্যৰ ৰাতিপুৱাৰ আভাস যেন বাট ন বাতৰি আনিলে সূৰ্যৰ ৰাতিপুৱাৰ আভাসে নতুন বাতৰি আনে তেজীমলাৰ আপোন মানুহৰ নাওখন উধাই আহিছে তেজীমলাই ইমানবোৰ দুখ কষ্টৰ পিছতো শেষত প্ৰেমৰ জয়গান গাইছে এই বুলি যে গহীন মুখনি মৰমেৰে সনা মোৰেই যে দেৱতা এওঁ মানে শেষত তেওঁ প্ৰেমৰ জয়গান গাইছে কাৰণ যেতিয়া যেতিয়া তেজীমলাক দেউতাকে উদ্ধাৰ কৰে আৰু উদ্ধাৰ কৰি যেতিয়া মুক্তি দিয়ে তেতিয়া প্ৰেমৰ জয় গান গাইছে কাৰণ মানে যিমান হিংসা অসূয়া ঈৰ্ষা পৰায়ণতা এইবিলাক থাকিলেও সদৌ শেষত প্ৰেমৰ প্ৰেমৰ জয় হৈছে কাৰণ তেওঁৰ দেউতাকৰ প্ৰেমে তেজীমলাক মুক্তি দিয়ে অৰ্থাৎ হিংসা ঈৰ্ষা পৰায়ণতা দুখ বিষাদ এই সকলোবিলাকৰ পৰা তেজীমলাই মুক্তি পায় তেওঁৰ দেউতাকৰ প্ৰেমৰ কাৰণে গতিকে সদৌ শেষত প্ৰেমৰ জয় গান গাইছে আৰু তেজীমলাই নাৱৰীয়াক মানা কৰিছে ফুল ছিঙিবলৈ কাৰণ মানুহে ফুলৰ আদৰ নাজানে মানুহে প্ৰকৃতিৰ বস্তুবিলাকৰ আদৰ নাজানে যেনেদৰে তেজীমলাৰ নিচিনা আগ চোতলাত ফুলি থকা মাধুৰী ফুলজুপিৰ মূল্য মানুহে নুবুজিলে কাৰণ তেজীমলাৰ মূল্য মানুহে নুবুজিলে আৰু মানুহে তেজীমলাৰ মূল্য নুবুজাৰ কাৰণে তেজীমলাই কৈছে যে তেজীমলাক প্ৰথমতে মাহীয়েকে নিজৰ চোতলাত পুতিছিল আৰু চোতলাত পুতাৰ পিছত তেজীমলা এজোপা ফুল হয় ফুল হৈ জন্ম হোৱাৰ পিছত মাহীমাকে সেই ফুলজুপি তাৰ পৰা নি নদীত পেলাই দিয়ে তাৰপিছত নদীত হৈ গৈ পাৰিজাত ফুল আৰু সেই পাৰিজাত ফুল পা পিছত অৰ্থাৎ তেজীমূলাক মুক্তি দিয়ে দেউতাকে নিজৰ প্ৰেমেৰে অৰ্থাৎ প্ৰেমৰ জয়গান জয়গান গাইছে কবিতাতিৰ শেষত কবিৰাতিৰ শেষত প্ৰেমৰ জয়গান গাইছে মানুহৰ হিংসা ঈৰ্ষা পৰাণতা আদিৰ বিৰুদ্ধে কবিৰাতিৰ শেষত প্ৰেমৰ জয় গান গাইছে গতিকে ইয়াত বাহিৰেও আৰু বহুতকেইটা কবিতা আছে কবিতাবিলাক হৈছে সুখ গীত সুন্দৰ জোনাকী জোনাকীত জোনাকী কবিৰাতিত যিটো লাষ্ট কবিতা প্ৰতিমা কবিতা পুথিৰ যিটো শেষৰ কবিতা সেই কবিতাটিৰ নাম হৈছে জোনাকী আৰু এই জোনাকী কবিৰাতিটিত জোনাকী কবিতাতিত জোনাকী কাকতত প্ৰকাশিত যিখিনি কবিতা আছে সেই কবিতাখিনিৰ আধাৰত ৰচিত গতিকে জোনাকীক কোৱা হয় কবিতা জাল সেই জোনাকীৰ কবিতাৰ জোনাকী কাকতত যিখিনি কবিতা প্ৰকাশিত হৈছে তাৰ আধাৰত এই কবিতাটি ৰচিত আৰু জোনাকী কবিতাতিয়ে হৈছে লাষ্ট কবিতা এইটো হৈছে প্ৰতিমা কবিতা পুথিখনৰ শেষ কবিতা এইটো লাষ্ট কবিতা গতিকে ইয়াৰ লগে লগে যি ফৰ্টি ছিক্সটা কবিতা আছে প্ৰতিমা কবিতা পুথিতে সেই ফৰ্টি ছিক্সটা কবিতা ইয়াতে শেষ হয় আৰু কবিতাসমূহৰ মূলভাৱ আমি ইতিমধ্যে আলোচনা কৰিলোঁ কিন্তু পৰীক্ষাত কি প্ৰশ্ন আহে পৰীক্ষাত কি প্ৰশ্ন আহে আৰু সেই প্ৰশ্নৰ পৰীক্ষাত প্ৰধানকৈ এটা প্ৰশ্নেই আহে যে জোনাকী প্ৰতিমা কবিতা পুথিখন সৰু কিন্তু নিভাঁজখনৰ এই কথাষাৰৰ যুক্তিযুক্ততা বিচাৰ কৰা ক'ভিড পৰীক্ষাত অহা এইটো এটা মানে বিৰাট কমন প্ৰশ্ন আৰু এই প্ৰশ্নটোৰ উত্তৰ আমি ক্লাছত আলোচনা নকৰোঁ পৰীক্ষাৰ প্ৰশ্নটোৰ উত্তৰ আমি আমাৰ পেইড কৰ্চত দিয়াৰ ব্যৱস্থা কৰিম যিসকলে পেইড ক'ৰ্চটো ল'ব বিচাৰে আমাৰ এডভাৰটাইজমেণ্টটো অলৰেডি হৈ গৈছে তাত গৈ জইন কৰিব পাৰে যোগদান কৰিব পাৰে আৰু যদি আমাৰ ভিডিঅ'টো ভাল পাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিলে হ'ল আৰু লগতে নিজৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি দিলে হ'ল আৰু লগতে পঢ়ি থাকিলে হ'ল আৰু যদি কোনোবাই নিজাববীয়াকৈ নোটছ বনাই সেই নোটছখিনি আমাৰ টেলিগ্ৰাম গ্ৰুপত পঠাই দিলে হ'ল মই পাৰ্চনেলি চেক কৰিম এইটোৱে মোৰ প্ৰতিশ্ৰুতি দিলোঁ আৰু দ্বিতীয় কথা পঢ়ি থাকিলে হ'ল কিবা প্ৰব্লেম হ'লে মোক ফোন কৰিলে হ'ল মেছেজ কৰিলে হ'ল বা টেলিগ্ৰামৰ যোগেদি যোগাযোগ কৰিলে হ'ল বাই বাই